গাইজ, আমাৰ এটা ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ, মানে আমাৰ বিয়াৰ পেণ্ডেল তৰি আছে, তুলনি বিয়া। আপোনালোকে বিয়াৰ কিছু পেণ্ডেল দিয়া মুহূৰ্ত দেখাব বিচাৰিছোঁ। বাকী ভিডিঅ'বোৰ আপলোড হৈ থাকিব, আপোনালোকে চাই থাকিব মোৰ চেনেলত, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। মোৰ নহয় আমাৰ চেনেল, মানে আমি এটা পৰিয়াল গঠিত হ'ম নতুনকৈ। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ। মই বেক কেমেৰা কৰি আপোনালোকক ভিডিঅ'বোৰ দেখাই আছোঁ। दबी दबी सी हंसी होठों पे फंसी है, गुदगुदी कर रही हवा। ओह अल्लाह मचा रही है पागल सी ख्वाहिशें, खुशियों की मिली है वजह। कुछ है जुनून सा, कुछ पागलपन है, सौ बातें करता ये बुद्धू सा।